এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ তপোবন নামঘৰত, আমাৰ গাঁওখনৰ নাম তপোবন, তপোবন নামঘৰৰ আপোনাৰ ভাগৱত ভ্ৰমণ আছে। মণিকূটত থকা ভাগৱতখনক লৈ কিনি আপোনাৰ গোটেই আমাৰ গাঁৱলৈ, গাঁৱৰ গলিয়ে গলিয়ে ঘূৰিব আৰু আমি তাতে সেৱা কৰিব যাম। তাকে এতিয়া ওলাইছোঁ লাহে লাহে, ধুতি পিন্ধিব লাগিব, ধুতি গামোচা কুৰ্তা পিন্ধি কিনি ওলাই যাব লাগিব। তাকে তাতে লগ পাম আপোনালোক, ঠিক আছে। সেৱা কৰিবলৈ হ'ল আৰু এই আহি আছে ৰথখন, ৰথখনতে আছে আপোনাৰ ভাগৱতখন লৈ আনি আছে। বেছিদিন নৰখে, অলপ অলপ সময়ৰ কাৰণে আহে, ৰথ সেৱাখিনি কাৰেগৈ আৰু অৰিহণাখিনি লৈ কিনি গুচি যায় আৰু তাকেই ৰ'ব সেৱা কাৰিনো। সেৱা কাৰিলে সকলোৱে, এতিয়া আৰু গৈ থাকিব আগলৈ, আমি বেছি দূৰ নাযাওঁ, অলপ আগলৈ গৈ কিনি আমি ঘৰত নোৱা হ'ম আৰু। যাব ইচ্ছা কৰিলে যাব পাৰে, যোনজন যাব ইচ্ছা কৰে। ঠিক আছে বন্ধুসকল, নতুন এটা ভিডিঅ' আপোনালোকক আকৌ লগ পাম। এই আপোনালোকক অকল মই আপোনাৰ আমাৰ ইয়াত ভাগৱত ভ্ৰমণ কেনেকৈ কৰে সেইখিনি অকল থুলমূলকৈ দেখুৱালোঁ। বেলেগ এটা ভিডিঅ' আকৌ লগ পাম আপোনালোকক। তেতিয়ালৈকে আপোনালোকে ভালে কুশলে থাকক, সুখী হৈ থাকক, আনক সহায় কৰক। লগ পাই আছোঁ, বাই বাই।